Hello everyone, this is Hirop and welcome back to my channel FFT Hub. So guys, মই বহুত ধুনীয়া ৰেচিপি এটা আপোনালোকৰ কাৰণে আজি লৈ আহিছোঁ এটা হেতু হৈছে চিকেন ৰেচিপি এণ্ড বহুতে মোক ৰিকুৱেষ্টটো কৰিছিলে এটা চিকেন ৰেচিপি বনাবৰ কাৰণে সেইটো কাৰণে মই আপোনালোকৰ কাৰণে আজি বহুত ধুনীয়া ৰেচিপি এটা লৈ আহিছোঁ আৰু তাত কি ইনগ্ৰেডিয়েণ্টছ লাগিব আৰু বনোৱাৰ প্ৰচেছটো কেনেকুৱা হ'ব সেইটো আপোনালোকক দেখাই দিব হয় চ' ইউ গাইজ কিপ ৱাচিং গাইজ আহক কি ইনগ্ৰেডিয়েণ্টছ লাগে এই ৰেচিপিটো বনাবৰ কাৰণে সেই গোটেইখিনি দেখাই দিব হয় চ' ফাৰ্ষ্ট আমাক কি লাগিব চিকেন ব্ৰেষ্ট লাগিব চিকেন ব্ৰেষ্টৰ পিচখিনি আমাৰ এইটো সাইজত হ'ব লাগিব মিডিয়াম সাইজ পিচ এটা হ'ব লাগিব ইয়াতকৈ ডাঙৰ হ'ব নালাগে ইয়াতকৈ সৰু হ'ব লাগে আৰু এটা টমেটো লাগিব টমেটো আমি দুটা পিছত কাটিম বেছি চপ কৰি পেলাই সৰু কৰিব নালাগে এণ্ড আমাক লাগিব এইটো পেষ্ট বনোৱা আছে জিঞ্জাৰ গাৰ্লিক পেষ্ট আৰু ইয়াতে জিৰা অকণ দিয়া আছে যোনটো জিৰাটো আমি পিচি লৈছোঁ এণ্ড ইয়াতে চাৰিটা চিলি দিয়া আছে চিলিটো আপুনি যদি দিব বিচাৰে দিব পাৰে আৰু যদি দিব নিবিচাৰে ইটছ অ'কে এণ্ড অন দি আদাৰ আমাৰ আৰু এটা বস্তু লাগিব সেইটো হ'ল কৰিয়েণ্ডাৰ লিভছ অলপমান দিলেই হ'ল বেছি নালাগে কৰিয়েণ্ডাৰ লিভছ লাগিব আৰু এইটো আমাৰ যোনটো গাৰ্লিক আছে এইটো গোটাকৈ গাৰ্লিকটো লাগিব আৰু অনলি 1 স্পুন নট ইভেন ফুল স্পুন অলপমান হাফ স্পুন আমি মাষ্টাৰ্ড অইলো লৈ ল'ম চ' গাইজ এতিয়া আমি যোনখিনি আমাৰ চিকেন আমি ধুই পেলাই ধুনীয়াকৈ থৈ দিছিলোঁ তাতে আমি দিম 1 স্পুন চল্ট আমি ইয়াত চল্টটো দি দিম এণ্ড আফটাৰ ডেট অলপমান বেছি দিব নালাগে অলপমান আমি হেৰি দি দিম ৰংগুৰা তাৰপিছত এইটো হাতেৰে মিক্স কৰিব পাৰে অৰ স্পুন এখন ল'ব পাৰে চ' হাতেৰে মিক্স কৰি দি চ' মই এইটো বেয়া পাওঁ হেৰি ইউজ কৰি চ' হাতেৰে ইউজ কৰি দিছোঁ এণ্ড তাৰপিছত যোনটো আমাৰ হাফ স্পুন মাষ্টাৰ্ড অইল আছে সেই মাষ্টাৰ্ড অইলটো অলপমান দি দিম তাৰপিছত চ' গাইজ এইটো ভালকৈ দিয়া মিক্স কৰি ল'লোঁ তাৰপিছত আমি কি কৰিম চ' গাইজ এতিয়া আমি যিহেতু কৈছিলোঁ যে এটা কুকাৰত 2 to 3 কাপছ অফ ৱাটাৰ আমি দি দিম দি দিয়াৰ পিছত যোনটো আমাৰ চিকেন আছিল চিকেন ব্ৰেষ্ট তাত আমি অলৰেডি চল্ট এণ্ড ৰংগুৰা যোনটো সেইটো দিলোঁ তাৰপিছত এতিয়া আমি পানীত এনেকৈ দি দিম গোটেইকেইটা পিচ মোৰ ইয়াত এৰাউণ্ড 250 গ্ৰামছ অফ চিকেন ব্ৰেষ্ট আছে এতিয়া আৰু ইয়াতে আমি কি কৰিম এই গোটাকৈ আপোনাৰ এই যোনটো হেৰি আছে আমাৰ টমেটো আছে সেইটো দি দিম তাৰপিছত ইয়াত যিমানকেইটা এটলিষ্ট 4 to 5 পিচেছ অফ দিছ গাৰ্লিক আমি ইয়াত দি দিম গোটাকৈ চ' ডেট ফ্লেভাৰটো ভালকৈ আহি থাকে ভিতৰত এণ্ড এইখিনিয়ে তাৰপিছত আমি এতিয়া এইটো 5 to 10 মিনিটছলৈকে এইখিনি বইল কৰিম তাৰপিছত যদি এটলিষ্ট এটা বা দুটা চিটি মাৰিলে হ'ল দুটা চিটি মৰাৰ পিছত এইটো বন্ধ কৰি দিম তাৰপিছত কি কৰিব লাগে আই উইল লেট ইউ নো গাইজ চ' ইউ হেভ টু ৱেইট টিল 5 মিনিটছ চ' গাইজ এতিয়া আমাৰ দুটা চিটি মাৰিলে দুটা চিটি মৰাৰ পিছত অলপমান ঠাণ্ডা হ'ব দিওঁ চ' গাইজ এইটো বইল হৈ গ'ল চাওক বইল কেনেকুৱা হৈছে চ' আফটাৰ ডেট কি কৰিম আমি যোনখিনি বইলড চিকেন ব্ৰেষ্ট আছে সেই গোটেইখিনি আমি বাহিৰত প্লেট এখন উলিয়াই ল'ম তাৰপিছত কি কৰিব লাগে আই উইল লেট ইউ ন' ইউ জাষ্ট কিপ ৱাচিং চ' গাইজ আমি যোনখিনি বইল কৰিছিলোঁ সেই বইল চিকেনখিনি উলিয়াই ল'লোঁ ইয়াত আৰু যোনবিলাক চলিড আপোনাৰ হেৰি আছিলে গাৰ্লিক আছিল সেইখিনি উলিয়াই দিলোঁ এণ্ড যোনখিনি ৱাটাৰ থাকি গ'ল ইয়াত সেই গোটেইখিনি ৱাটাৰ আপোনালোকে একো ইউজ নকৰিব জাষ্ট থ্ৰ' ইট এৱে সেইটো আমাৰ কাম নাই এতিয়া সেইখিনি আমাক দৰকাৰ নাই চ' গাইজ যোনখিনি আমি বইল চিকেন উলিয়ালোঁ প্ৰেছাৰ কুকাৰৰ পৰা সেইখিনি অলপমান ঠাণ্ডা হ'বলৈ দিম চ' আমি এনেকৈ আইডেলকৈ 5-10 মিনিটছ এনেকৈ আইডেল থৈ দিম তাৰপিছত কি কৰিব লাগে আই উইল লেট ইউ ন' চ' এতিয়া আমাৰ যোনখিনি বইল চিকেন আছিলে সেইখিনি ঠাণ্ডা হৈ গ'ল
আমি 5 মিনিটছমান আইডল থৈ দিলোঁ চ' আফটাৰ ডেট হোৱাট উই হেভ টু ডু ইজ যোনখিনি আমি পেষ্ট বনাইছিলোঁ গাৰ্লিক পেষ্ট আৰু গাৰ্লিক জিঞ্জাৰ তাৰপিছত ইয়াতে আপোনাৰ চিলিজ আছে ব্লেক পেপাৰ আছে জিৰা পাউডাৰটো নহয় যোনটো জিৰা থাকে সেই জিৰাটো পিচি দিছোঁ আমি চ' সেই গোটেইখিনি ইয়াত আছে সেই যোনখিনি পেষ্ট আছিল সেইখিনি আমি ইয়াত অলপমান বেছি নিদিওঁ 1-2 স্পুনমান নট ইভেন 2 স্পুন অলপমান স্পুনত দিলোঁ এতিয়া আমি কি কৰিম এই গোটেইখিনি মিক্স কৰি দিম চ' মই স্পুন ইউজ নকৰোঁ হাতেৰে মিক্স কৰি দি আছোঁ ইনক্লুডিং দি টমেটোটো মিক্স কৰি দিম এতিয়া ইয়াত আৰু এটা বস্তু আহি যায় যে আমি যিহেতু বইল কৰোঁতে অলৰেডি চল্ট দিছোঁ চ' এতিয়াও চল্ট যদি আপোনালোকে অকণ বেছি খাই দিব পাৰে যদি আপোনালোকে মন নাই দেন ইটছ অ'কে নিদিলেও চলিব চ' মই অলপমান স্প্ৰিংকল কৰি দিছোঁ চল্ট চ' আফটাৰ ডেট আকৌ ভালকৈ মিক্স কৰি দিম এতিয়া আমি এনেকৈ ফৰ 10 মিনিটছ এনেকৈ আইডল আকৌ গাইজ আমি যোনটো মেৰিনেট কৰিলোঁ আফটাৰ বইলিং দ্য চিকেন আমি মেৰিনেট কৰিলোঁ উইথ গাৰ্লিক এণ্ড দিছ পেষ্ট যিটো পেষ্ট আমি বনাইছিলোঁ চ' সেইটো পেষ্ট কৰাৰ পাছত আমি 5 মিনিটছমান থ'লোঁ এতিয়া 5 মিনিটছ থোৱাৰ পিছত কি কৰিব লাগিব এনেকুৱা এখন আমাক পেন লাগিব যোনটো হেৰি থাকে কি কৰিব পাৰে এইটো ৰোষ্ট কৰিব পাৰে চ' আমি কি কৰিম গেছটো অন কৰিম আৰু হেৰিটো বহুত কমকৈ ল'ম বেছি নলওঁ দেন আফটাৰ ডেট হোৱাট উই হেভ টু ডু ইজ ইয়াত আমি পেনখন থৈ দিম আফটাৰ ডেট যোনবিলাক আমাৰ বইল চিকেন আছিলে সেইটো আমি ওপৰত দি দিম এবাৰত গোটেইখিনি দিব নালাগে এবাৰত আপুনি 5 পিচমান দিলেই হ'ল বা 6 পিচ মেক্স তাৰপিছত অলপমান ওপৰত এনেকৈ পুৰিব লাগিব এণ্ড গাইজ বিলিভ মি এইটো মই বহুতবাৰ অলৰেডি নিজে বনাই খাইছোঁ ইটছ ভেৰি টেষ্টি আৰু যেতিয়া আপুনি পুৰি থাকিব জাষ্ট উইথ 1 স্পুন নহ'লে কিবা বেলেগ বস্তু ইউজ কৰিব পাৰে জাষ্ট এইটো বাৰে বাৰে মুভ কৰি থাকিব চ' ডেট বেছিকৈ পুৰি নাযায় এক ছাইডত ত' এইটো যেতিয়া আমি কৰিম তেতিয়া আমাৰ কি আহিব যোনখিনি আমি মেৰিনেট কৰিছিলোঁ সেই মছলাখিনি ধুনীয়াকৈ সোমাব ইয়াত আৰু অন দি আদাৰ হেণ্ড আৰু বহুত ধুনীয়া এটা বাৰ্ণিং স্মেল এটা আহিব সেইটো বহুত ভাল লাগে চ' এইটো যেতিয়ালৈকে আপোনালোকে গম পাব ৰেডিছ এটা যেতিয়ালৈকে ফিল নাহে তেতিয়ালৈকে এইটো আপুনি পুৰি থাকিব চ' গাইজ এইটো পূৰা কুকড হৈ গ'ল এতিয়া চ' আমি এইটো যোনটো এইটো ফাৰ্ষ্ট বেটছ বুলি ক'ব পৰা যায় চ' ফাৰ্ষ্ট স্লটটো আমি ইয়াৰ পৰা উঠাই এইটো ধুনীয়াকৈ এখন এক্সট্ৰা প্লেটত আমি লৈ লওঁ চ' উই হেভ টু ডু ছেইম থিং উইথ দ্য আদাৰ চিকেন পিচেছ এতিয়া আমি আকৌ নেক্সট স্লটটোত 6 পিচমান দি দিম এইটো বাৰ্ণ হ'ব দিম এতিয়া চ' আফটাৰ যিহেতু আমি কুকাৰত বইল কৰিলোঁ এইটো পূৰা ফুল কুক তেতিয়াই হৈ গৈছিলে এতিয়া জাষ্ট আমি বেছি জ্বলাই দিব নালাগে আমি অলপমান খালি গৰম হৈ পেলাই ৰেডিছ যোনটো ফিল আহে সেইটো আহিলেই হ'ল আৰু তেতিয়া আমাৰ বেছিকৈ স্ম'কি ফিলটো আহে যেতিয়া আমি খাওঁ আৰু লাহে লাহে অলপমান স্প্লিট কৰি থাকিব ঘূৰাই থাকিব পিচেছকেইটা যাতে এক চাইডে বেছিকৈ জ্বলি নাযায় চ' গাইজ আমাৰ লাষ্ট স্লটটো হৈ গ'ল চ' আফটাৰ আমি ৰোষ্ট কৰাৰ পিছত এতিয়া ভিউটো এনেকুৱা হৈছে এতিয়া কি কৰিব লাগিব নেক্সট ষ্টেপ আই উইল লেট ইউ ন' জাষ্ট কিপ ৱাচিং চ' গাইজ আপোনালোকে দেখিলে যে আমি যোনখিনি আমাৰ চিকেন ব্ৰেষ্ট আছিলে সেইখিনি বইল কৰিলোঁ আফটাৰ বইলিং তাৰপিছত এতিয়া কি কৰিম যোনখিনি আমাৰ কৰিয়েণ্ডাৰ লিভছ আছিলে সেই লিভছখিনি আমি স্মেটছ কৰি দিম আমি কাট নকৰোঁ নাইফেদি যেতিয়া স্মেটছ কৰে তেতিয়া কি হয় যোনটো কৰিয়েণ্ডাৰৰ ধুনীয়া স্মেল এটা থাকে এৰোমাটো বহুত ধুনীয়াকৈ আহে চ' এইটো আমি ইয়াত আমি যোনখিনি অনিয়ন আছে সেইখিনি ওপৰত স্প্ৰিংকল কৰি দিম
এণ্ড লাষ্টত এটা অপশ্যনেল বস্তু আছে। অপশ্যনেল বস্তুটো হৈছে ইউ কেন ইউজ দিছ থিং, পেৰি যোনটো হয় সেইটো আপুনি দিব পাৰে ইফ ইউ ৱান্ট, আৰু যদি দিব নিবিচাৰে ইটছ অ'কে, আপোনালোকৰ কথা। চ' মই এইটো টেষ্ট এনহেঞ্চিঙৰ কাৰণে অলপ দি দিছোঁ, যিহেতু এইটো স্নেক হয়, এইটো আমি ভাতৰ লগত বা ৰুটিৰ লগত তেনেকৈ খাব নোৱাৰোঁ, এইটো ড্ৰাই হয়। চ' অকণ পেৰি মিক্স কৰি দিছোঁ, আৰু চল্টটো আপুনি নিজৰ টেষ্টৰ হিচাপত লৈ ল'ব। আফটাৰ ডেট হোৱাট ইউ হেভ টু ডু ইজ মিক্স ইট। মিক্স কৰিলে এতিয়াও ৰেচিপিটো কমপ্লিট হোৱা নাই। চ' এতিয়া আমি নেক্সট কি কৰিব লাগিব, জাষ্ট কিপ ৱাটছিং। চ' গাইজ এতিয়া যিহেতু আমাৰ এই কমপ্লিট বস্তুটো হৈ গ'ল, আফটাৰ ডেট ইয়াত আৰু অকণ টেষ্টটো এনহেঞ্চ কৰিবৰ কাৰণে আৰু অকণ স্পাইচি বনাবৰ কাৰণে আৰু এটা বস্তু কৰিব লাগিব। চ' কি কৰিব লাগিব, আমি অলপমান নিমখ ল'ম, বেছি নলওঁ, হাফ স্পুনমান নিমখ ল'ম, অলপমান কৰিয়েণ্ডাৰ ল'ম, কৰিয়েণ্ডাৰ লিফ, আৰু দুটা চিলি ল'ম। আৰু চিলিৰ লগত আৰু কিবা এটা বস্তু লাগিব, সেইটো হৈছে অলপমান নট বেছিকৈ নল'ব চিলি পাউডাৰ, যোনটো টেষ্ট এনহেঞ্চিঙৰ কাৰণেহে মই কৈছোঁ, এইটো বেছিকৈ দিলেও কিন্তু বেয়া লাগিব। চ' অলপমান মই দি দিছোঁ। ইয়াতে কি কৰিম, এইটো মই অসমীয়া ষ্টাইলত ইয়াতে নিমখটোত ভুহাৰিম। চ' ভুহাৰি খোৱা টেষ্টটো বেলেগ এটাই আহে। এণ্ড যোনখিনি আমাৰ কৰিয়েণ্ডাৰ আছে সেইটো স্মেটছ কৰিম, স্মেটছ কৰি আমি ইয়াত দিম আৰু নিমখটোৰ লগত ধুনীয়াকৈ মিক্স কৰিম। আফটাৰ ডেট যোনখিনি মছলা হৈ গ'ল, এইখন মছলাকণ, সেই মছলাকণ আমি ইয়াত চিকেনত ওপৰত এনেকৈ দি দিম। তাৰপিছত কি কৰিব লাগে, আই উইল লেট ইউ ন'। চ' গাইজ আৰু এটা বহুত টেষ্টি বস্তু বনাইছোঁ, এইটো অপশ্যনেল হয়, যদি ভাল পায় ইউ গাইজ কেন হেভ দিছ অলছ'। এটা চাটনি বনাইছোঁ মই। চ' চাটনিটো কি আছে ইয়াত আছে জলফাইটো মই কাটি লৈছোঁ, কাটি পেলাই তাত কৰিয়েণ্ডাৰ লিভছ দিছোঁ, জলকীয়া 10টামান দিছোঁ, চ' ডেট এইটো যিহেতু এইটো বস্তু টেংগি হয়, বহুত টেঙা হয়, ত' তাত যাতে অকণমান আৰু স্পাইচি ফিল এটা আহি যায়। চ' এই বস্তুটো বনাইছোঁ। এই বস্তুটো কি কৰিম, 1 স্পুন আমি কিনাৰত লৈ ল'ম। চ' এইটো যিহেতু আমি এটা স্নেক বনাইছোঁ, কাৰণ কি এইটো আপুনি ভাতৰ লগত বা হেৰিৰ লগত খাব নোৱাৰে, এইটো স্নেক ইভিনিং কেতিয়াবা খালে বা টিফিনত কেতিয়াবা কেৰি কৰিব পাৰে, চ' তেনেকৈ ল'ব পাৰে। এণ্ড এইটো আমি ভালকৈ এতিয়া মিক্স কৰি ল'ম। এণ্ড মিক্স কৰাৰ পিছত এতিয়া এইটো এনেকৈ ল'ম। আফটাৰ ডেট এই যোনটো চাটনি বনাইছোঁ, চাটনিটোত এনেকৈ লগাম। আফটাৰ ডেট আই এম টেলিং ইউ ইটছ ডেম টেষ্টি। যদি আপোনালোকে বইল খানা খাই আছে বহুত দিনৰ পৰা, এণ্ড আপুনি অকণ নতুন বস্তু টেষ্ট কৰিব মন গৈছে, দেন দিছ ৰেচিপি ইজ বেষ্ট, আই এম টেলিং ইউ গাইজ। মই বহুতবাৰ খাইছোঁ এণ্ড ইটছ ভেৰি টেষ্টি। আপোনালোকে ট্ৰাই কৰি চাওক, বেছি টাইমো নালাগে, এণ্ড ইটছ ভেৰি ইজি। আৰু ইয়াত এক্সট্ৰা বেলেগ একো মছলা নাই। আপুনি যিহেতু গম পাইছে, ইয়াত অকল আদা আছে, নহৰু আছে, জলকীয়া আছে, ব্লেক পেপাৰ আছে, আৰু এক্সট্ৰা অলপ জিৰা আছে, যোনটো পাউডাৰ আমি ইউজ কৰা নাই। জিৰাটো আমি ইউজ কৰিছোঁ, যোনটো জিৰা পায়, সেইটো আমি পিচি লৈছোঁ। চ' সেইখিনি বস্তুৱে আছে ইয়াত। আৰু আদাৰ দেন ডেট আপুনি ইয়াত বেছিকৈ এক্সট্ৰা যোনটো পেকেট মছলা পায় সেইবিলাক নিদিব। এণ্ড মই যেনেকৈ কৈছোঁ তেনেকৈ বনাওক। আৰু এইটো যোনটো চাটনি হয়, এইটো অপশ্যনেল হয়, বাট ষ্টিল আপোনালোকে যি চাটনিটো ইউজ কৰে, আই এম টেলিং ইউ ইটছ ভেৰি টেষ্টি। মই খাই আছোঁ বাৰু, আৰু মই খাই লওঁ। আফটাৰ ডেট আই উইল চি ইউ আফটাৰ 5-10 মিনিটছ। চ' গাইজ মই খালোঁ পেট ভৰাই, আৰু বহুত ভাল লাগিলে। অলপমান মই মাৰ কাৰণে থৈ দিছোঁ, অলপমান মই আমাৰ কেমেৰামেন যোনটো বিহাইণ্ড দ্য লেন্স আছে তেওঁৰ কাৰণে অকণ থৈ দিছোঁ। আৰু বহুত টেষ্টি আছিল ৰেচিপিটো। আপোনালোকে প্লিজ এইটো এবাৰ ট্ৰাই কৰি চাওক, আৰু যদি ভাল পায় জাষ্ট লেট মি ন' ইন মাই কমেণ্ট ছেকশ্যন। আৰু যদি কিবা বেলেগ এনেকুৱা ৰেচিপি বনাব বা আপোনালোকে বিচাৰে যে মই বনাওঁ, দেন প্লিজ লেট মি ন'। আৰু এই ভিডিঅ'টো লাইক কৰক, শ্বেয়াৰ কৰক উইথ ইয়ৰ ফ্ৰেণ্ডছ এণ্ড ফেমিলি। আৰু আশা কৰোঁ যে আপোনালোকক মই নেক্সট ভিডিঅ'ত দেখা পাম। টিল দেন, ষ্টে ফিট এণ্ড ষ্টে হেল্ডি। গুড বাই। এটা যে ইটিং ভিডিঅ' যে থাকে যে ইউটিউবতে দিয়া, একদম খালি চাইনিজ মানুহলৈকে।
মই শিকাই আছোঁ কেনেকৈ খাব লাগে কেনেকৈ এনেকৈ অকণমান কৰি ল'ব এনেকৈ বিলাহীটোৰ লগত স্মেছ কৰি দিছোঁ এতিয়া লগাবা চাটনিটো এনেকৈ দিবা জোৰত কোৱা শুনা পোৱা নাই চাটনিটো অকণমান এনেকৈ দিবা তাতে তুমি এইটো অনিয়নৰ পিচ এটা এনেকৈ দি দিবা এনেকৈ দিবা তুমি নিজে খাবা আচ্ছা মই ভাবিছোঁ মোক খোৱালা হয় নেকি